Jorhat Nagor Sari Goraki koi byaktir bahogriholo goi deobare teolokor porialor hodia mot minimoy kore BJPr rashtriya sabhapati JP Nadda. Ei mot minimoy sthan labh kore Jorhatr rashtriya ghaipathor durobosthar prosongoy. Jorhatot BJPr rashtriya sabhapati JP Nadda. Rastio Hobo de Guraki, Jorhatot Paglois and Doctor John of Homborgo Visa Jorhat or Sariguraki Bakir Bahokri Hologo, BJP Rastio Hobo de JP Nadda. Dibrugura Protocol Potorova Dupuria Jorhat Vivan Bondra to Posit War Pisot, BJP Rastio Hobo de Guraki, Pihisto Grida Hongotok, Rockim Hoykar Hoykar Puriano Hute, Mod Vidimo Kora Pisot, Teo Homas Hemika, Hanta Hormar Pukona listed of Bakri Hologo. আমি খা কবলৈ আমাৰ স্বাস্থ্য ইয়াৰ কেনেকুৱা আমি সুখী হলো টিকেট অহাৰ কাৰণে ইমান ভাল পাইছো যে আমাৰ ঘৰলে আজি যে এনেকুৱা প্ৰদৰ্শন হ'ব মই জীৱনত ভবা নাছিলো সেইকাৰণে মই খুব ভাল পাইছো ইয়াৰ পিছতে জৰহাটৰ বিশিষ্ট চিকিৎসক ডক্টৰ পংকজ বৰুৱাৰ বাসগৃহলৈ গৈ কথা পাতি জেপি নাড্ডা চিকিৎসক পংকজ বৰুৱাই কথা প্ৰসংগত জৰহাটৰ হাতত্ৰিষ্টপৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ কথা ৰাষ্ট্ৰীয় সভাপতি গৰাকীক অৱগত কৰাত বিষয়টোৰ প্ৰতি নাড্ডাই গুৰুত্ব প্ৰদান কৰি পথৰ নিৰ্মাণ কাৰ্য খৰতকীয়া কৰাৰ ব্যৱস্থা কৰা হ'ব বুলি জানিবলৈ দিয়ে নেচনেল হাইৱেৰ কথাটো ক'লো নেচনেল হাইৱেৰ কথা সম্বিত পাত্ৰ আছিলে তেখেতো আছিলে তেখেতকো ক'লো তেখেতেও হেৰি কৰি দিম বুলি ক'লে তেখেতে কৈছে মই ক'লো এতিয়া আপুনি এইটো ৰাস্তা দিয়ে যাব গতিকে আপুনি অকল চাব আমিতো সদায় এইটো ৰাস্তাতে অহা যোৱা কৰি আছো গতিকে ভাল মানে খুব কষ্টত অহা যোৱা কৰিছে ৰাইজে গতিকে তেওঁলোক সেইটো ক'লে যে মই এইটো এক্সপিডিয়েট কৰিবলৈ মই চেষ্টা কৰিম ইয়াৰ পিছতে জেপি নাড্ডাই মত বিনিময় কৰে যোৰহাটৰ বিশিষ্ট উদ্যোগপতি অ' পি কাট্টানীৰ সৈতে জৰহাট নগৰৰ চাৰিজন ব্যক্তিৰ পৰিয়ালৰ সৈতে ভাৱ বিনিময় কৰাৰ পিছত শিৱসাগৰৰ এখন জনসভাত অংশগ্ৰহণ কৰে জেপি নাড্ডাই আনহাতে পুৱাৰ ভাগতে ডিব্ৰুগড়ৰ লাহোৱাল সমষ্টিৰ মোহনবাৰীৰ পঞ্চায়ত কাৰ্যালয়ত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে প্ৰধানমন্ত্ৰীৰ মন কী বাত কাৰ্যসূচী শুনিলে আনহাতে নিশা যোৰহাটৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত বিজেপিৰ এখন কৰ্মী সভাত অংশগ্ৰহণ কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে যোৰহাটৰ পৰা গৌতম নিউজ 18 অসম নৰ্থ ইষ্ট